চাওক, এই কথাটো এটা স্পষ্ট কথা ইঙ্গিত দিলে যে অসম চৰকাৰখনৰ বৰ্তমান অসমৰ থলুৱা নিবনুৱা যুৱক যুৱতীতকৈ বহিৰাগত যুৱক যুৱতীৰ প্ৰতিহে দৰদটো বেছি। এই কথাটো স্পষ্ট হৈ পৰিলে ইয়াৰ আগলৈকে আমাৰ মহাবিদ্যালয়সমূহত যিসকল সহকাৰী অধ্যাপক আছিলে, গ্ৰন্থাগাৰিক আছিলে বা তৃতীয় চতুৰ্থ বৰ্গৰ কৰ্মচাৰী আছিলে, সেইসকল অসমৰে থলুৱা যুৱক যুৱতী আছিলে। অসমত লাখ লাখ যোগ্য শিক্ষিত নিবনুৱা যুৱক যুৱতী আছে। তাৰপিছতো আজি চৰকাৰে যিখন জাননী জাৰি কৰিলে, সেই জাননীখনে এটা কথা স্পষ্ট কৰিলে যে থলুৱা শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ মূৰত এই জাননীয়ে মাধমাৰ সোধাব আৰু বহিৰাগতসকলক ৰঙা দলিচা পাৰি দিয়া গ'ল। খিলঞ্জীয়া যুৱক যুৱতীৰ স্বাৰ্থক জলাঞ্জলি দি বহিৰাগত যুৱক যুৱতীৰ কাৰণে ৰঙা দলিচা পাৰি দিলে অসম চৰকাৰে। এতিয়া সেই দিনটো দূৰত নাই যেতিয়া আমি দেখিম যে আমাৰ মহাবিদ্যালয়সমূহত সহকাৰী অধ্যাপক গ্ৰন্থাগাৰিক পদৰ কাৰণে পশ্চিমবংগ বা বিহাৰৰ আন আন প্ৰান্তৰ পৰা আহি ল'ৰা ছোৱালী ভৰ্তি হ'বহি। যেতিয়া আমি দেখিম যে আমাৰ চৰকাৰী মহাবিদ্যালয়সমূহৰ বা প্ৰাদেশিকৃত মহাবিদ্যালয়সমূহৰ তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ কাৰণে ইউ পি বিহাৰৰ পৰা লানি নিচিঙা সোঁত ব'বলৈ আৰম্ভ কৰিব, চৰকাৰখনৰ এই হঠকাৰী সিদ্ধান্ত কোনো কাৰণত মানি ল'ব পৰা নাযায় আৰু সদৌ অসম ছাত্ৰ সন্থাই ইয়াৰ স্পষ্টভাৱে বিৰোধিতা কৰিছোঁ। এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবই লাগিব। উৎপল শৰ্মা, মই আৰু এটা কথা জানিবলৈ চেষ্টা কৰিম যে বিভিন্ন সময়ত বিভিন্ন ধৰণে চৰকাৰখনে থলুৱাৰ কথা কয়। মই এইটো কথা প্ৰত্যাহাৰ নকৰিলে, সিদ্ধান্ত বাতিল নকৰিলে আপোনালোকে প্ৰতিবাদ কৰিব বা বিভিন্ন, কিন্তু কথাটো হ'ল ক্ৰিয়াত্মকভাৱে এই যিটো প্ৰক্ৰিয়া, যিটো কোনো ধৰণৰ গুৰু গোসাঁই নমনা যিটো আচাৰ আচৰণ কৰিবলৈ লৈছে, যিখিনি সিদ্ধান্ত গ্ৰহণ কৰিবলৈ লৈছে, এই প্ৰক্ৰিয়াটোৰ পৰা অন্ততঃ নিবনুৱা আমাৰ থলুৱা যুৱক যুৱতীসকলক অকণমান হ'লেও তেখেতসকলক সকাহ দিয়াৰ বাবে কাৰ্যকৰী কিবা ব্যৱস্থা গ্ৰহণ কৰিব পৰা যাবনে? চাওক, এতিয়া অসমত গণতান্ত্ৰিক পদ্ধতিৰে নিৰ্বাচিত চৰকাৰ এখন চলি আছে যদিও চৰকাৰখনৰ গণতান্ত্ৰিক চিন্তা চেতনা একো নাই। মহাৰাজৰ দৰে যিকোনো কথা ঘোষণা কৰি দিয়ে আৰু ৰজাৰ হুকুমৰ দৰে সেইবোৰ কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰে আৰু নিবনুৱা যুৱক যুৱতীক মাধমাৰ সোধাই থকা হৈছে। মই সুদীপ দা কথাটো এক মিনিট সময় লৈ ক'ব বিচাৰিছো। এই চৰকাৰখনে যেতিয়া শাসনলৈ আহিছিলে 24 লাখ নিবনুৱাক সংস্থাপন দিয়াৰ কথা কৈ পেলাই চৰকাৰলৈ আহিছিলে, তেওঁলোকৰ গোটেই নিৰ্বাচনী প্ৰতিশ্ৰুতিয়ে আছিলে যে 24 লাখ নিবনুৱাক সংস্থাপন দিয়া হ'ব। আৰু যিদিনাৰ পৰা চৰকাৰ গঠন কৰিলে এটা কথাকে লৈ ঢাক ঢোল বজাই আছে যে গণি গণি 1 লাখ নিবনুৱাক চাকৰি দিম। আমি এতিয়া সুধিব খোজা প্ৰশ্নটো হৈছে যে 24 লাখ নিবনুৱাক সংস্থাপনৰ কথা কৈছিলে, 1 লাখক চাকৰি দিম গণি গণি বুলি যে কৈ আছে, বাকী 23 লাখৰ কি হ'ব? আৰু সেই 1 লাখ চাকৰিৰ নিযুক্তি প্ৰক্ৰিয়াটো সম্পূৰ্ণ হ'বৰ কাৰণে 3 বছৰ সময় লাগে। সেই 3 বছৰত গুৱাহাটী বিশ্ববিদ্যালয়, ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু অসমৰ আন আন বিশ্ববিদ্যালয় কেইখনে মিলি প্ৰতি বছৰে 1 লাখকৈ নতুন গ্ৰেজুৱেট সৃষ্টি কৰি আছে। অৰ্থাৎ শিক্ষিত নিবনুৱাৰ সংখ্যাটো বাঢ়ি গৈয়ে আছে আৰু য'ত নেকি অসমৰ শিক্ষিত নিবনুৱাকে সংস্থাপন দিব পৰা নাই, সেইখিনি সময়ত থলুৱা নিবনুৱা যুৱক যুৱতীৰ ওপৰত মাধমাৰ সোধাই এই ধৰণেৰে বহিৰাগতক ৰঙা দলিচা পৰা সিদ্ধান্তটো কোনো কাৰণত মানি ল'ব পৰা নাযায়। আৰু একে সময়তে আন এটা বিষয়ৰো চৰ্চা হ'ব লাগে যিটো আপোনাৰ জৰিয়তে উনুকিয়াব বিচাৰিছোঁ। এতিয়া ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ পৰীক্ষাবোৰৰ কথা মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে আৰু হঠাৎ তেওঁ কালি মনত কি খেলালে নাজানো, এতিয়া কৈ দিছে যে প্ৰিলিমছ হ'ব, মেইনছ হ'ব, ভাই ভা হ'ব, যিবোৰৰ কাৰণে 6 মাহৰ আগতেই তেওঁলোকে আবেদন কৰিছিলে, ছাত্ৰ ছাত্ৰীসকলে পৰীক্ষাৰ প্ৰস্তুতি চলাই আছে। এতিয়া শেষ মুহূৰ্তত পৰীক্ষাৰ 1-2 মাহৰ আগত কৈ দিছে যে পৰীক্ষাৰ গোটেই ৰণকৌশলটোৱেই সলনি কৰা হৈছে, পৰীক্ষাৰ গোটেই সূচী কৌশল সলনি কৰা হৈছে, ছাত্ৰ ছাত্ৰীসকলে এতিয়া প্ৰস্তুতিৰ কাৰণে সময় নাপায়। নিবনুৱা যুৱক যুৱতীয়ে কালি মুখ্যমন্ত্ৰীগৰাকী ফেচবুক লাইভত আহি ঘোষণা কৰাৰ পিছৰে পৰা হাহাকাৰ দিন কটাই আছে, তেওঁলোকে জীয়াতো ভুগি আছে, মানসিক অশান্তিৰ দিন কটাই আছে। এই মুখ্যমন্ত্ৰীগৰাকীয়ে থলুৱা যুৱক যুৱতীক নিযুক্তি দিয়াৰ নামত মানসিক হাৰাশাস্তি চলাইছে, এইটো বন্ধ কৰিবৰ কাৰণে চৰকাৰক স্পষ্টভাৱে দাবী জনাইছোঁ। উৎপল শৰ্মা, মই আৰু এটা কথা জানিব বিচাৰিছোঁ আপোনাক পাই যে অসমত এগৰাকী শিক্ষামন্ত্ৰী আছে, কিন্তু এই গোটেই প্ৰক্ৰিয়াটো, গোটেই কথা বতৰাবিলাক শিক্ষামন্ত্ৰীৰ জ্ঞাতসাৰে হৈছে নে অজ্ঞাতসাৰে হৈছে আমি নাজানো। শিক্ষামন্ত্ৰীৰ প্ৰতি, যিহেতু সদৌ অসম ছাত্ৰ সন্থা, ছাত্ৰ ছাত্ৰীৰ সংগঠন, শিক্ষামন্ত্ৰীৰ প্ৰতি এই গোটেই বিষয়খিনিক লৈ পেলাই আপোনালোকৰ কিবা আহ্বান, আৰ্জি, অনুৰোধ? নাই নাই, শিক্ষামন্ত্ৰীৰ প্ৰতি আহ্বান, আৰ্জি, অনুৰোধ বহুত হৈ গ'ল। আমিতো বহুদিনৰ পৰা কৈ আছোঁ যে তেখেতে আচলতে স্বেচ্ছাই পদত্যাগ কৰিব লাগে, কাৰণ তেখেত ব্যৰ্থতাৰ প্ৰতীকহে। তেখেতে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা তেখেতৰ কাৰ্যকালত সুকলমে হোৱা নাই, পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল হয়, তেখেতৰ দিনত সমৰ্থ পৰ্টেল ভালদৰে চলা নাই, সমৰ্থ পৰ্টেলৰ জৰিয়তে এডমিশ্যনৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে হাৰাশাস্তি ভুগিব লগা হৈছে, তেখেতৰ নেতৃত্বতে 6ষ্ঠ শ্ৰেণীৰ পৰা অংক, বিজ্ঞান, ইংৰাজী মাধ্যমত পঢ়োৱাৰ হঠকাৰী সিদ্ধান্ত হৈছিলে, যিটো বাৰু ৰাইজৰ প্ৰতিবাদত ছাত্ৰ সন্থা, এপছু সকলোৰে প্ৰতিবাদত তেওঁ বাতিল কৰিবলৈ বাধ্য হ'ল আৰু এতিয়াও এই ধৰণৰ হঠকাৰী সিদ্ধান্তসমূহেই লৈ আছে। এগৰাকী চিকিৎসক, তেখেত উচ্চ শিক্ষিত ব্যক্তি, চিকিৎসক এগৰাকী শিক্ষামন্ত্ৰী হৈ থাকোঁতেও যেতিয়া মেডিকেল
এডুকেশনৰ গোটেই বিভাগটো মুখ্যমন্ত্ৰীয়ে নিজৰ হাতত ৰাখিছে গতিকে তেওঁৰ দক্ষতা ইয়াৰ পৰাই প্ৰমাণ পায় তেওঁক আৰ জি ডি একো লাভ নাই মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁৰ বাদে আন কোনো মন্ত্ৰীকে স্বতন্ত্ৰভাৱে চলোৱাৰ অধিকাৰটো দিয়াই নাই সেই কথাটো বিভিন্ন সিদ্ধান্তত স্পষ্ট হৈ পৰিছে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট কেতিয়া দিব সেইটোও মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰে মুখ্যমন্ত্ৰীয়ে টুইট কৰে গতিকে মুখ্যমন্ত্ৰীগৰাকীকে আমাৰ আহ্বান যে আপোনাক অসমৰ থলুৱা যুৱক যুৱতী তেওঁলোকৰ লাখ লাখ পিতৃ মাতৃ পৰিয়ালবৰ্গই আপোনাক ভোট দি জয়যুক্ত কৰাইছিলে থলুৱাৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ কাৰণে বহিৰাগত প্ৰাৰ্থীক ৰঙা দলিচা পাৰি দিয়া ধৰণৰ সিদ্ধান্ত গ্ৰহণ নকৰিব অন্যথা ৰাইজৰ ৰোষত পৰিবলৈ সাজু হৈ থাকক।